যাবনই খোজতেই থমকিব দুহুই। মৃত্যুৰ পাছত দুজনে হলেও যাতে মোৰ নাম লয়, সমাজে মৃত্যুৰ পিছতো যাতে দুজনে হলেও মোৰ নাম লয়, এওঁ ধৃতিৰাজ বাস্তৱ কলিতা। সত্য ঘোষিত উচ্চতৰ মাধ্যমিকৰ ফলাফলত বিজ্ঞান শাখাত ৰাজ্যৰ ভিতৰতে প্ৰথম স্থান দখল কৰিলে ধৃতিৰাজে। ফলাফল লাভ কৰিয়ে কান্দোনত ভাগি পৰিল ধৃতিৰাজ। মেট্ৰিকতো প্ৰথম স্থান, উচ্চতৰ মাধ্যমিকতো লাভ কৰিলে ৰাজ্যৰ ভিতৰতেই প্ৰথম স্থান। ধাৰা অব্যাহত ৰাখি পুনৰ জিলিকি ধৃতিৰাজ বাস্তৱ কলিতা। মাতৃ সাৱতী এইদৰে কান্দোনত ভাগি পৰিল এগৰাকী মেধাৱী ছাত্ৰ ধৃতিৰাজ। ধৃতিৰাজ বাস্তৱ কলিতা ৰাজ্যবাসীৰ বাবে এটা চিনাকি নাম, কিয়নো 2020 বৰ্ষত মেট্ৰিক পৰীক্ষাত ৰাজ্যৰ ভিতৰতে প্ৰথম স্থান দখল কৰিছিল ধৃতিৰাজে। পুনৰ উচ্চতৰ মাধ্যমিকত বিজ্ঞান শাখাত ৰাজ্যৰ ভিতৰতে দখল কৰিলে প্ৰথম স্থান।